आसाम के फिल्म क्षेत्रों को फिर से निखारने के लिए मुनीन बरुआ, दिनेश गैग आदि के तहत एक नई अंदाज में फिर से रोशन करती हुई चौपोरा गान नामक एक फिल्म निर्माण का काम जल्दी समाप्त होने की राह पर है। ऐसा बयान है फिल्म के निर्माता परेश गगै ने। उनके अनुसार कहानी में आसाम में हो रही हाथी मानव के बीच लड़ाई, जंगल खनमा के विरुद्ध संरक्षण और प्रकृति प्रेम की बुनियाद का कुछ जीता जाता मिश्रण किया गया है। रक्तिम दत्त के गोलाघाट में चौपोरा गान नामक फिल्म का निर्माण कार्य संपन्न हुआ है। असम के फिल्म क्षेत्र रक्तिम दंत के सह प्रबंधन में फिल्म में नायक का किरदार निभाएंगे सुदर्शन, अभिनेता राग एंतम और नायिका का किरदार निभाएंगी अंतर्राष्ट्रीय मर्यादा प्राप्त लोकप्रिय अभिनेत्री आईमी बरुआ। साथ ही साथ कहानी में कौमुदी रस घोलने आ रहे हैं अभिनेता अरुण हजारिका, श्रीमंत माधव दत्त, बिहारबारी आउटपोस्ट असामिया धारावाहिक के माध्यम से लोकप्रिय सिद्धार्थ शर्मा जैसे गिने चुने अभिनेता अभिनेत्री एवं विशेष अभिनय में देखा जाएगा गोलाघाट के अंत में एक भिंड योद्धा देवजीत लहंग को। इस कहानी का बहुत सारी भाषाओं में अनुवाद भी किया जाएगा, ऐसी जानकारी फिल्म के निर्माता ने दी है। नमस्कार, শারদীয় শুভকামনা জানাইছো। চাহ পোহৰ গান এখন কথা ছবি আমাৰ শ্বুটিং চলি আছে, আপোনালোকৰ মাজলৈ আহিব। এই চাহ পোহৰৰ গান হাতী মানুহৰ সংঘাতৰ ওপৰত নিৰ্মাণ কৰা হৈছে ছবিখন। হাতী মানুহৰ সংঘাত বৰ এটা চিন্তনীয় বিষয়, এই বিষয়টোৰ ওপৰত চিনেমাখন আৰম্ভ কৰিছে, প্ৰযোজনা কৰিছে পৰেশ গগৈদেৱে আৰু পৰিচালনা কৰিছে দেৱজিৎ ৰাজখোৱা। মই ভাবোঁ এটা খুব চিন্তনীয় এটা বিষয় লৈ যিহেতু চিনেমাখন আৰম্ভ কৰিছে আৰু এই চিনেমাখনে সাধাৰণ মানুহক উপকৃত কৰাৰ লগতে সকলোলৈ এটা মেছেজ, এটা বাৰ্তা এটা কঢ়িয়াই আনিব আৰু চিনেমাখন যদি সফলৰূপে আমি আপোনালোকলৈ আগবঢ়াবগৈ পাৰোঁ তেতিয়াহ'লে নিশ্চয় সকলো উপকৃত হ'ব। এই চিনেমাখনে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কিবা আপুনি কিবা হেৰি দেখিছে নেকি? আশা কৰিব পাৰি যদি গোটেই কামখিনি, কাৰণ এখন চিনেমা মেকিঙত বহুতখিনি কথা আহি পৰে, অকল অভিনয় বুলিয়েই নহয়, গোটেই সামগ্ৰিক দিশবিলাক লৈহে এখন চিনেমা হয়। গতিকে আমি চেষ্টা কৰিছোঁ খুব ভাল হ'বলৈ, পৰিচালকে যথেষ্ট পৰিমাণে কষ্ট কৰিছে, বিশেষকৈ বনৰীয়া হাতীখিনিৰ কথা আছে, বনৰীয়া হাতীখিনি শ্বট ল'বলৈ যিমানখিনি কষ্ট, মই সেই শুনিলোহি, যিমানখিনি কষ্ট কৰিছে, ৰাতি 2-3 বজাত গৈ ৰৈয়ে থাকে বনৰীয়া হাতী শ্বট ল'বলৈ, গতিকে সেইখিনি যথেষ্ট কষ্ট কৰিছে তেখেতসকলে আৰু সেই কষ্টৰ ফল হয়তো এদিন পাব। গতিকে আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰটোৱে আচলতে কথা নহয়, কিন্তু এখন খুব উন্নত মানৰ ছবি দৰ্শকে পাব। ধন্যবাদ। আৰু গোলাঘাটৰ বিভিন্ন লোকেশ্যনত যিহেতু আমি কৰি আছোঁ, খুব সুন্দৰ ঠাই, সুন্দৰ লোকেশ্যন, অকল এইখন বুলিয়ে নহয় এই লোকেশ্যনবিলাকত বাকী চিনেমাবিলাকো আহক, আৰু এই ইমান ধুনীয়া ধুনীয়া লোকেশ্যন আছে, ইমান ধুনীয়া ধুনীয়া ঠাই আছে, সেই ঠাইবিলাক আমাৰ অসমৰ দৰ্শকক দেখাওক। মোৰ ফালৰ পৰা সকলোলৈ শুভকামনা থাকিল। R9 ভাৰত কে লিয়ে বিনোদ কুমাৰ নাথ কি ৰিপৰ্ট আসাম।